হেল্ল' ফ্ৰেণ্ডছ, অলপ সময় আগতে মই এটা ভিডিঅ' দিছিলোঁ। বলিউডৰ জনপ্ৰিয় অভিনেতা সুশান্ত সিং ৰাজপুতে ছুইচাইড কিয় কৰিছিলে, কি কাৰণত তেনেকুৱা এটা পথ বাছি ল'ব লগা হ'ল তেখেতে, তাৰ কেইটামান কাৰণ মই আপোনালোকক দিছিলোঁ। এইমাত্ৰ মই ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত আৰু এটা খবৰ দেখিলোঁ, সেইটোৱে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। সকলোৱে আচলতে আজি এই খবৰসমূহ পায়েই আছে, কিন্তু সকলোৱে হয়তো ৰাষ্ট্ৰীয় সংবাদ মাধ্যমসমূহ প্ৰতিটো চাই থকা নাই। আৰু আমি নিউজৰ সংক্ৰান্তত আচলতে বিভিন্ন ৰাষ্ট্ৰীয় সংবাদ মাধ্যমসমূহ আমি নিৰীক্ষণ কৰি থাকোঁ। তাৰ মাজতে এটাত মই কিছু সময় আগতে দেখিলোঁ যে সুশান্ত সিং ৰাজপুতৰ এক্স গাৰ্লফ্ৰেণ্ড অংকিতা, সুশান্তৰ এসময়ৰ প্ৰেয়সী পবিত্ৰ ৰিষ্টা চিৰিয়েলখনতো সুশান্তৰ পত্নীৰ চৰিত্ৰত অভিনয় কৰা অংকিতাই আচলতে সাংবাদিকে তেখেতক সুধিছিল যে সুশান্ত সিং ৰাজপুতৰ মৃত্যুত তেখেতে আচলতে কি ৰিয়েকশ্যন দিব, সেইটো সুধিছিল। তেখেতে তেতিয়া জনাইছিল যে তেওঁ যেতিয়া প্ৰথমে খবৰটো পাইছিল তেতিয়া তেওঁ ফোনতে কি বুলি এটা ডাঙৰকৈ চিঞৰ মাৰি তেখেত ৰৈ গৈছিল, দুচকুত তেখেতৰ চকু পানী আছিল। আৰু পিছত যেতিয়া সাংবাদিকসকলে তেওঁক লগ ধৰিছিল তেতিয়া তেওঁ কৈছিল যে মই ভাবিব পৰা নাই যে এসময়ত মই ইমান ভাল পোৱা ল'ৰাজন আজি আৰু এই পৃথিৱীত নাই। আত্মহত্যাৰ দৰে এটা জঘন্য পথ তেওঁ বাছি লৈছে। তেওঁৰ মিত্ৰে মোক সঁচাকৈ বহুত মৰ্মাহত কৰিছে। মই বিশ্বাস কৰিব পৰা নাই যে এসময়ৰ মোৰ ভালপোৱা, মোৰ প্ৰেম এই পৃথিৱীত আজি আৰু নাই। অৱশ্যে তেওঁলোকৰ সম্পৰ্কত কিয় ফাট মেলিছিল সেই কথা কিন্তু এতিয়াও প্ৰকাশ হোৱা নাই, সেই কথা এতিয়াও কোনেও জানিব পৰা নাই। তথাপি কিন্তু আজি শোকত মৰ্মাহত অংকিতা। আৰু ইয়াৰ লগতে আপোনালোকক জনাই থওঁ যে সুশান্ত সিং ৰাজপুতৰ দেউতাকে আজি যেতিয়া তেওঁৰ মৃত্যুৰ খবৰটো পাইছিল দেউতাক লগে লগে অচেতন হৈ পৰিছিল, কিয়নো খুব কম বয়সীয়া তেওঁৰ পুত্ৰ, মাত্ৰ 34 বছৰীয়া তেওঁৰ পুত্ৰৰ মৃত্যুৰ বাতৰিয়ে তেখেতক মৰ্মাহত কৰি তুলিছিল। এইখিনি খবৰ মই এতিয়া আপোনালোকলৈ আগবঢ়ালোঁ, আৰু যদি কিবা খবৰ পাওঁ নিশ্চয় আপোনালোকৰ বাবে লৈ আহিম। থেংক ইউ ফৰ ৱাচিং।